নমস্কাৰ প্ৰিয় দৰ্শক, এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। যদি কোনোবা মহিলাই আপোনাৰ সৈতে কথা পাতিবলৈ পচন্দ নকৰে, যদি আপোনাৰ প্ৰেমিকাই কথাৰ প্ৰতি আপোনাক অভিমান কৰে, আপোনাৰ সকলো কথাতে খং কৰে আৰু তেওঁ ব্ৰেকআপ কৰিব বিচাৰে, অৰ্থাৎ প্ৰেমত আপোনাৰ সফলতা নাই, আপোনাৰ লাভ লাইনটো কমপ্লিট ডেড হৈ গৈছে, অৰ্থাৎ আপোনাৰ কুণ্ডলীত শুক্ৰ গ্ৰহটো ডেড হৈ আছে, আপুনি কোনোবা এজনী পাৰ্টিকুলাৰ মহিলাক বহুত বেছি ভাল পায়। কিন্তু চাওক, এই বস্তুটো কেতিয়াও বেয়া ব্যৱহাৰ নকৰিব। আমি যিবোৰ আপোনাক বশীকৰণৰ কথা কৈ থাকোঁ, সেইবোৰ বেয়া উদ্দেশ্যলৈ কেতিয়াও ব্যৱহাৰ নকৰিব। কাৰোবাৰ পত্নীক তেওঁৰ সংসাৰখন ভাঙি আপোনাৰ পত্নী বনাই ল'ব, কাৰোবাৰ প্ৰেমিকাক বহুত ভাল লাগিছে আপোনাৰ, এই প্ৰেমিকাজনী যদি মোৰ হ'লহেঁতেন, ঠিক আছে বশীকৰণ কৰি চাওঁ তাইক, মোৰ ফালে আনিব পাৰোঁনে নোৱাৰোঁ, এনেকুৱা বেয়া মনোভাৱ লৈ বশীকৰণ কেতিয়াও নকৰিব। কোনোবা দূৰৰ মহিলা যাৰ সৈতে আপুনি কথা পাতি পোৱা নাই কেতিয়াও, ঠিক আছে মহিলাজনীক বশীকৰণ কৰোঁ, যেতিয়া মোক ভাল পাবলৈ ধৰিব তেতিয়া মই তেওঁক এৰি দিম, এনেকুৱা বেয়া চিন্তাধাৰালৈ বশীকৰণ কেতিয়াও নকৰিব। এইবোৰ কাম কৰিলে আপোনাৰ সময়বোৰ লোকচান, লগতে আপোনাৰ বহুত ক্ষেত্ৰত ভয়ংকৰ ক্ষতি হ'ব। যেতিয়া কাৰোবাক আপুনি সঁচা হৃদয়েৰে ভাল পায়, কাৰোবাক আপুনি সঁচা হৃদয়েৰে পাব বিচাৰে, তেতিয়াহে এইটো প্ৰয়োগ কৰিব। দ্বিতীয়তে, ধৰা হ'ল আপুনি কাকো ভাল নাপায়, কিন্তু আপুনি এতিয়া বিচাৰিছে যে কোনোবা আপোনাৰ জীৱনলৈ আহক, সকলোৰে প্ৰেমিকা আছে, আপোনাৰ ওচৰতো কোনোবা থাকক, ছোৱালী নাইবা মহিলাই আপোনাৰ সৈতে কথা পাতিবলৈ নিবিচাৰে, আপুনি আচৰিত হৈ যায়, কিয় কোনেও কথা পাতিবলৈ নিবিচাৰে আপোনাৰ সৈতে। এতিয়া আপোনাৰ জীৱনলৈ প্ৰেমিকা আহিব আৰু আপোনাৰ পচন্দমতে আহিব, যাৰ সৈতে আপুনি জীৱনটো কটাব পাৰিব, তেওঁক আপোনাৰ জীৱনসংগী বনাব পাৰিব। প্ৰিয় দৰ্শক, আছামিজ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ। মই এষ্ট্ৰলজাৰ ধীৰেশ শৰ্মা। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব ওম নমঃ শিৱায়। প্ৰিয় দৰ্শক, যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে, তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নম্বৰত আমাৰ সৈতে যোগাযোগ কৰিব, আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম। এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ। ধৰা হ'ল আপোনাৰ বিবাহ হোৱা নাই, বাৰে বাৰে সম্পৰ্কবোৰ ভাঙি যায়, বহুত বছৰৰ পৰা আপুনি চেষ্টা কৰি আছে কিন্তু আপোনাৰ বিবাহ হোৱা নাই, এইটো বছৰত আপুনি বিবাহ যিকোনো উপায়েৰে কৰিব বিচাৰিছে, তেতিয়া এই প্ৰয়োগটো কৰিব। যিটো সম্পৰ্ক আহিব আপোনাৰ যোগ্য অনুসৰি আহিব, ভাল সম্পৰ্ক আহিব আৰু আপোনাৰ বিবাহ নিশ্চয় ঠিক হ'ব। ধৰা হ'ল আপুনি এজন বিবাহিত ব্যক্তি, পত্নীয়ে আপোনাক পচন্দ নকৰে, আপোনাৰ একো কথাতে পচন্দ নকৰে, বাৰে বাৰে মাকৰ ঘৰলৈ গুচি যায়, আপোনাৰ ওচৰলৈ আহিব নিবিচাৰে, আপোনাৰ সৈতে সম্বন্ধ ৰাখিব নিবিচাৰে, ডিভৰ্চ দিয়াৰ ধমকি দিয়ে আপোনাক, আপোনাৰ সৈতে থাকিব নিবিচাৰে, নাইবা আপোনাৰ এনেকুৱা অনুভৱ হৈছে যেন আপোনাৰ পত্নীয়ে আন কাৰোবাক পচন্দ কৰে, অন্য কাৰোবাৰ সৈতে তেওঁ আকৰ্ষিত হৈছে, অন্য কাৰোবাৰ প্ৰতি তেওঁ আকৰ্ষিত হৈছে, আপোনাৰ প্ৰতি তেওঁৰ আকৰ্ষণ কমি গৈছে, অৰ্থাৎ মহিলাৰ সৈতে আপোনাৰ সম্পৰ্কবোৰেই ভাল নাথাকে, আপোনাৰ মায়ে আপোনাৰ সৈতে কাজিয়া কৰে, আপোনাৰ ভনীয়ে আপোনাৰ সৈতে কাজিয়া কৰে, আপোনাৰ পত্নীয়ে আপোনাৰ সৈতে কাজিয়া কৰে, আপোনাৰ যদি গাৰ্লফ্ৰেণ্ড আছিল, গাৰ্লফ্ৰেণ্ডে আপোনাৰ সৈতে ব্ৰেকআপ কৰিছে, আপোনাৰ অফিচত যি মহিলা কলিগ আছে সেই মহিলা কলিগৰ সৈতে আপোনাৰ সম্পৰ্ক ভাল নহয়, মহিলা হ'ল শুক্ৰ গ্ৰহ, শুক্ৰ গ্ৰহ যদি আপোনাৰ কুণ্ডলীত অশুভ হৈ আছে তেনেহ'লে যিকোনো মহিলাৰ সৈতে আপোনাৰ সম্পৰ্ক ভাল নহ'ব। এটা সৰু দিব্য প্ৰয়োগৰ কথা ক'বলৈ গৈ আছোঁ। এই সৰু শক্তিশালী দিব্য প্ৰয়োগটো কৰিলে মহিলাসকল আপোনাৰ পিছে পিছে আহিব, কেৱল এটা বস্তু আপোনাৰ জেপত ৰাখিব লাগিব, সকলোবোৰ কামেই আপোনাৰ হ'বলৈ আৰম্ভ কৰিব, সকলোবোৰ ইচ্ছা আপোনাৰ পূৰ্ণ হ'ব, যাৰ সৈতে আপুনি কথা পাতিব তেওঁ আপোনাৰ প্ৰতি আকৰ্ষিত হ'ব, আপোনাৰ সৈতে বন্ধুত্ব কৰিব বিচাৰিব, আপোনাৰ সৈতে কথা পাতিব বিচাৰিব, পাৰ্টিকুলাৰ কোনোবা ব্যক্তিৰ যদি নাম লৈ যাক আপুনি ভাল পায় এই উপায়টো কৰে, এই বস্তুটো আপোনাৰ জেপত ৰাখি যদি তেওঁৰ ওচৰলৈ যায় তেতিয়া তেওঁ আপোনাৰ প্ৰেমত পাগল হৈ যাব, আপোনাৰ সৈতে কথা পাতিবলৈ তেওঁ আফচোচ কৰিব, তেওঁৰ এটা ফোনৰ বাবে আপুনি ইমান দিনে অপেক্ষা কৰি আছিল এতিয়া দিনে ৰাতিয়ে আপোনাক ফোন কৰিব, আপোনাৰ সৈতে কথা পাতিবলৈ তেওঁ সুবিধা বিচাৰি ফুৰিব, যাক এবাৰ আপুনি দিনটোৰ ভিতৰত চাব বিচাৰিছিল তেওঁ বাৰে বাৰে আপোনাৰ সন্মুখলৈ আহি থাকিব,
শুক্র গ্রহ মজবুত হয়ে যাব আপনার, বুধ গ্রহ বৃহস্পতি গ্রহ মজবুত হয়ে যাব, ফলত মহিলাসকল আপনার প্রতি আকর্ষিত হব। আর যিজনী মহিলার বাবে আপনি এই বশীকরণটা করব নিশ্চয়ক আপনার বাবে পাগল হয়ে যাব। প্রিয় দর্শক, আপনি যদি চ্যানেলটো নতুনক আইছে তেনেহলে চ্যানেলটো সাবস্ক্রাইব করে দিব। যেতিয়া মহিলাসকলের সঙ্গে আপনার সম্পর্ক বেয়া হয়ে যাব, কোনো মহিলায় আপনার সঙ্গে কথা পাতবল ইচ্ছা নকরিব, ব্রেকআপ হয়ে গেল, পত্নীর সঙ্গে সদায় কাজিয়া পেচাল হয়ে থাকে, গার্লফ্রেন্ডে আপনার এরি আঁতরি যায়, হবলগিয়া বিবাহখনও ফাঁহি যায়, কোনো মহিলায় যদি আপনার প্রতি আকর্ষিত নহয় তেতিয়া জীবনটো নিরাশ হয়ে যায়। এই এটা বস্তু জেপত রাখিব আর তেতিয়া বাইরলৈ উলাই যাব, তেতিয়া সাব আপনার ভাগ্য কেনেকৈ পরিবর্তন হয়ে যায়। বুধবারের দিনা এই প্রয়োগটা করব লাগিব। এটা পাত্রত অলপ জল লব, কাঁচর পাত্রত লব, সেই পাত্রটোত অলপ গাখির ঠালি দিব, অলপ জল চন্দ্রগ্রহর বাবে আর অলপ গাখির শুক্র গ্রহর বাবে। এক চামচ চেনি মিয়লাই দিব, এক চামচ সেউজিয়া সফ লব অর্থাৎ গুয়ামুড়ি লব, এই গুয়ামুড়ি আপনি যিকোনো মশলার দোকানত পাব। এই গোটেইখিনি পাত্রত মিয়লি করে লব বুধবারের দিনা, গোটেই রাতিটো এনেকয়ে রাখি দিব। এই সফখিনিয়ে গোটেই গাখির আর পানিখিনি শুই লব। বুধবারের পিছত আইব বৃহস্পতিবার, বৃহস্পতিবারে এখন বগা কাপড়ত এই সফখিনি অর্থাৎ গুয়ামুড়িখিনি রোদত শুকাবলৈ দিব। গাখির আর পানিত তিয়াই থাকা সফখিনি রোদত এখন বগা কাপড়ত বৃহস্পতিবারে শুকাবলৈ দিব। সবখিনি শুকাই যাওয়ার পিছত বগা কাপড়খনতে এইখিনি মেরিয়াই দিব আর এডাল হালধিয়া সূতারে বান্ধি দিব। হালধিয়া সূতারে বান্ধি এটা সরু পুতলি বনাই লব, মই যেনেকৈ কৈ আছো ঠিক তেনেকৈ করব, অলপমানও বেলেগকৈ নকৰিব। ইয়াত বুধ বৃহস্পতি আর শুক্র এই তিনিটা গ্রহরে একেলগে কাম করা হৈছে। আপনার ওসরত এই এটা যাদু পুতলি প্রস্তুত হৈ গল। ইয়ার পিছত আপনি পিছদিনা অর্থাৎ শুক্রবারে এই পুতলিটো আপনার মানিবেগ, পার্স, ওয়ালেট নাইবা আপনার জেপত লৈ বাইরলৈ যাব পাৰিব। এনেকৈ আপনি কমসে কম 41 দিন লগত রাখিব, সকলো সময়তে আপনার লগত রাখিব, কেবল রাতি শোয়ার সময়ত এইটো আপনার জেপরপরা উলিয়াই এটা ভাল ঠাইত রাখি দিব আর পিছদিনা রাতিপুয়া স্নান করে এই পুতলিটো আপনার জেপত ভরাই লব। এই পুতলিটো যিমান দিন আপনার ওসরত থাকিব, আপনার কুণ্ডলিত থকা বুধ গ্রহ, বৃহস্পতি গ্রহ, শুক্র গ্রহ মজবুত হয়ে থাকিব, আকর্ষণ ক্ষমতা বৃদ্ধি হব, যিকোনো মহিলায় আপনার ওসরলৈ আহিব ইচ্ছা করিব, আপনার ভাগ্য উদয় হব, যি বিচারিব আপনি তাকেই লাভ করিব পারিব, আপনার প্রেমে আপনার প্রতি আকর্ষিত হব। এই উপায়টো আপনি এবার নিশ্চয় করে চাব। প্রিয় দর্শক, ভিডিওটো কেনেকুয়া লাগিলে জানাব। কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিওত। ধন্যবাদ।